চিকিৎসা মহাবিদ্যালয়ৰ এক অতি উদ্বেগজনক তথ্য পোহৰলৈ আহিছে। যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ 231টা চিকিৎসকৰ পদ আছে যদিও বৰ্তমান 65টা চিকিৎসকৰ পদ খালী হৈ আছে চিকিৎসা মহাবিদ্যালয়খনত। আনহাতে JMCHত আজিৰ তাৰিখত 107গৰাকী ষ্টাফ নাৰ্ছৰ পদ খালী হৈ আছে। JMCHত বৰ্তমান 37টা পঞ্জীয়ক পদ, 5টা অধ্যাপক, 5টা সহযোগী অধ্যাপক আৰু 6টা সহকাৰী অধ্যাপকৰ পদ খালী হৈ আছে। আনহাতে ইতিমধ্যে চাকৰিৰ পৰা পদত্যাগ কৰা 12টা চিকিৎসকৰ পদো খালী হৈ আছে চিকিৎসা মহাবিদ্যালয়খনত। JMCHত স্ত্ৰীৰোগ বিভাগত 1টা অধ্যাপক, 1টা সহকাৰী অধ্যাপক আৰু 1টা পঞ্জীয়কৰ পদ খালী হৈ আছে। ৰেডিঅলজি বিভাগত 1টা সহকাৰী অধ্যাপক আৰু 2টা পঞ্জীয়কৰ পদ খালী হৈ আছে। মেডিচিন বিভাগত 1টা সহযোগী অধ্যাপক আৰু 3টা পঞ্জীয়কৰ পদ খালী হৈ আছে। পালমনিৰী মেডিচিন বিভাগত 5জন চিকিৎসকৰ 4টা পদেই খালী হৈ আছে। চাৰ্জাৰী বিভাগত 2টা সহকাৰী অধ্যাপকৰ পদ খালী হৈ আছে। অস্থিৰোগ বিভাগত 3টা পঞ্জীয়কৰ পদ খালী হৈ আছে। এনাস্থেছিয়া বিভাগত 3টা সহকাৰী অধ্যাপক আৰু 2টা পঞ্জীয়কৰ পদ খালী হৈ আছে। ফৰেনচিক বিভাগত 3টা পঞ্জীয়কৰ পদ খালী হৈ আছে। মাইক্ৰবায়'লজি বিভাগত 2টা ডেমনষ্ট্ৰেটৰ পদ খালী হৈ আছে। বায়'কেমিষ্ট্ৰি বিভাগত 1টা সহকাৰী অধ্যাপক আৰু 4টা পঞ্জীয়কৰ পদ খালী হৈ আছে। এনাটমি, ফিজিঅলজি আৰু ফাৰ্মাকলজি বিভাগত ক্ৰমে 3 আৰু 2জন ডেমনষ্ট্ৰেটৰৰ পদ খালী হৈ আছে। চকু ৰোগ বিভাগত 1টা অধ্যাপকৰ পদ খালী হৈ আছে। ইয়াৰ ব্যাপক প্ৰভাৱ চিকিৎসালয় মহাবিদ্যালয়খনৰ কাম কাজত পৰিছে। ইয়াৰ ফলত ৰাইজৰ মাজত প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে। আজি নিউজ 18 আসামে এটা ভয়ঙ্কর তথ্য রাইজর মাজলে পোহরলে আনিছে, যেহেতু যোরহাট চিকিৎসা মহাবিদ্যালয়খনের 65জন চিকিৎসকর পদে বর্তমান সময় খালি হয়ে আছে, তার সমান্তরালকে 107জন নার্সর পদ খালি হয়ে আছে। গতি এটা ভয়ঙ্কর তথ্য বা ভয়ঙ্কর খবর, যেহেতু আজি যোরহাটকে ধরে যোরহাট, তিতাবর, মরিয়নির উপরেও মাজুলী, গোলাঘাট, শিবসাগর, কাজিরঙাকে ধরে বহুতখিনি অঞ্চলেরপরা রোগীসকল উন্নত চিকিৎসার বাবে যোরহাটলৈ আহে। যোরহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ পৰা বিগত 4 বছৰত বহুকেইগৰাকী চিকিৎসকে চাকৰিৰ পৰা পদত্যাগ কৰিছে। JMCHত 2020চনৰ পৰা 6গৰাকী সহকাৰী অধ্যাপক আৰু 7গৰাকী পঞ্জীয়ক তথা ডেমনষ্ট্ৰেটৰে চাকৰিৰ পৰা পদত্যাগ কৰিছে। আনহাতে 2020চনৰ পৰা বৰ্তমানলৈকে JMCHৰ 2গৰাকী অধ্যাপক আৰু 1গৰাকী সহযোগী অধ্যাপকে স্বেচ্ছামূলক অৱসৰ গ্ৰহণ কৰিছে। ইয়াকে লৈ যোরহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ পৰা বিগত 4 বছৰত 16গৰাকী চিকিৎসক আঁতৰি গৈছে। অৱশ্যে ইয়াৰে বহুকেইগৰাকী চিকিৎসকৰ পদত্যাগ পত্ৰ চৰকাৰে গ্ৰাহ্য কৰা নাই বাবে খালী হৈ থকা পদসমূহত নতুন নিযুক্তিও হোৱা নাই। আনহাতে JMCHৰ নিউৰ'চাৰ্জাৰী বিভাগৰ 2জন জ্যেষ্ঠ চিকিৎসক গুৱাহাটীত কৰ্মৰত হৈ আছে আৰু কাৰ্ডিঅলজি বিভাগৰ 2জন জ্যেষ্ঠ চিকিৎসকে AMC আৰু SMCHত সেৱা আগবঢ়াই আছে। কিন্তু স্বাস্থ্যমন্ত্রী তথা মুখ্যমন্ত্রীগুলি অনুভব করা উচিত এই কথাখিন ক্ষেত্রে তখেতে গুরুত্ব প্রদান করব আর ইয়াত আলোচনা করব যে কি কারণে সেই চিকিৎসক সকলে রিজাইন দিছে, তেখেতসকলক মাতি আনি তেখেতসকলের যিখিনি সমস্যা আছে সেই সমস্যাখিনি বুঝ লোক। চিকিৎসা মহাবিদ্যালয়খনত বৃহৎ সংখ্যক চিকিৎসকৰ পদ খালী হৈ থকাত বৰ্তমান কৰ্মৰত চিকিৎসকসকলৰ ওপৰত কামৰ হেঁচা বহু পৰিমাণে বৃদ্ধি পাইছে। অনুৰূপ ধৰণে 107গৰাকী ষ্টাফ নাৰ্ছৰ পদ খালী থকা বাবেও ব্যাপক সমস্যাৰ সৃষ্টি হৈ আহিছে চিকিৎসালয়খনত। বৰ্তমান স্বাস্থ্য বিভাগৰ দায়িত্ব লোৱা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ ৰাইজে অনুৰোধ জনাইছে। যোৰহাটৰ পৰা গৌতম বৰা, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।